সুবাসী মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আৰু এবাৰ এগৰাকী বিজেপি নেতাই এবাৰ নিজকে আৰক্ষী বিষয়া বুলি পৰিচয় দি লুটিছে 7 লাখকৈ টকা আৰু ব্যৱসায়িক মাটি নি এবাৰ চুপাৰী বিক্ৰী কৰাৰ পৰিৱৰ্তে বিজেপি নেতাই লুটিছে 7 লাখকৈ টকা ঘটনাক কেন্দ্ৰ কৰি এতিয়া চঞ্চলে ব্যস্ত পৰিলক্ষিত হৈছে আৰু এইখিনি পোৱা গৈছে এবাৰ এগৰাকী বিজেপি নেতাই আৰক্ষী বিষয়া বুলি নিজকে পৰিচয় দিছে আৰু পৰিচয় দি এবাৰ 7 লাখকৈ টকা লুটিছে আৰু এই তথ্য এতিয়া পোহৰলৈ আহিছে আৰু ব্যৱসায়িক মাটি নিছিল মাটি নি চুপাৰী বিক্ৰী কৰাৰ পৰিৱৰ্তে এইবাৰ টকা লুটিছে সৰু পথাৰৰ এজন লোকে আৰু আৰক্ষীয়ে বিভিন্ন সময়ত গিজ গিজাই থকা সময়তে কিন্তু এনেকৈ এজন লোকে এনে কাৰ্য সংঘটিত কৰিব পাৰে তাকে তাক কেন্দ্ৰ কৰি এতিয়া এতিয়া সৃষ্টি হৈছে চাঞ্চল্য আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ৰাজ্যত নতুন নতুন কৌশল অৱলম্বন কৰি এতিয়া প্ৰবঞ্চকে যেন প্ৰবঞ্চনাৰ জাল পাতিছে আৰু এইবাৰ সৰু পথাৰত এই ঘটনা সংঘটিত হৈছে আৰু সৰু পথাৰত ভুৱা আৰক্ষী পৰিদৰ্শকৰ নাম লৈ এটা দুষ্ট চক্ৰই চুপাৰী ব্যৱসায়ীৰ পৰা লুটিছে নগদ 7 লাখকৈ টকা আৰু সৰু পথাৰৰ অসম নাগালেণ্ড সীমান্তৰ নাওজা নিজেজু বস্তিৰ ইণ্টাছ খান আৰু নিজকে আৰক্ষী পৰিদৰ্শক তথা এখন থানাৰ অচি বুলি পৰিচয় দি নগাঁৱৰ এজন চুপাৰী ব্যৱসায়ীক চুপাৰী বিক্ৰী কৰিম বুলি মাতি নিয়া হৈছিল আৰু চুপাৰী বিক্ৰী কৰিম বুলি মাতি নিছিল আৰু তাৰ চুপাৰী বিক্ৰী কৰাৰ পৰিৱৰ্তে আত্মসাত কৰা হৈছে 7 লাখকৈ টকা আৰু নগাঁও জিলাৰ ৰূপহীৰ ৰহমত আলী আৰু ৰাবানা আলমদেৱৰ চুপাৰী ব্যৱসায়ী দুজনক অসম নাগালেণ্ড সীমান্তৰ আবুল হুছেইন নামৰ তামোল ব্যৱসায়ীজনৰ দ্বাৰা কৌশলেৰে মাতি লৈ যোৱা হৈছিল সৰু পথাৰলৈ মাতি লৈ গৈছিল দুষ্ট চক্ৰটোৱে আৰু প্ৰবঞ্চক ইণ্টাছ খান আৰু নিজকে আৰক্ষী পৰিদৰ্শক বুলি চিনাকি দিয়া দুই প্ৰবঞ্চকে 31 কুইণ্টল স্থানীয় চুপাৰী বিক্ৰী কৰাৰ প্ৰলোভন দিছিল আৰু প্ৰলোভন দি 7 লাখকৈ টকা ব্যৱসায়িক দুজনৰ পৰা আদায় কৰি উঠাও হৈছে আৰু সেই কথা এতিয়া জানিব পৰা গৈছে আৰু প্ৰবঞ্চকৰ দলটোৰ এনে প্ৰবঞ্চনাৰ বলি হৈ নগৰ ব্যৱসায়ী ৰবত আদিয়ে নিশাই সৰুপথাৰ থানাত এখন এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰৰ ভিত্তিতে এতিয়া সমগ্ৰ তথ্য এতিয়া পোহৰলৈ আহিছে ভুৱা আৰক্ষী পৰিদৰ্শকজন চুঙাজনৰ জনৈক লকৰ উপাধিৰ এজন বহু বিতৰ্কিত বিজেপি কৰ্মী বুলি ইতিমধ্যে চিনাক্ত কৰা হৈছে আৰু যে ভুৱা আৰক্ষী পৰিদৰ্শক বুলি পৰিচয় দিছিল আৰু চুপাৰী ব্যৱসায়ৰ পৰিৱৰ্তে 7 লাখকৈ টকা লুটিছিল আৰু এতিয়া সমগ্ৰ তথ্য এতিয়া পোহৰলৈ আহিছে ভুক্তভোগীয়ে যেতিয়া সৰুপথাৰ থানাত এজাহাৰ দাখিল কৰিছে অৰ্থাৎ ৰবত আলীয়ে এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ দাখিলৰ ভিত্তিতে এই সমগ্ৰ তথ্য এতিয়া পোহৰলৈ অহা পৰিলক্ষিত হৈছে ভুৱা আৰক্ষী পৰিদৰ্শকজন চুঙাজনৰ জনৈক লক্ষৰ উপাধিৰ এজন বহু বিতৰ্কিত বিজেপি কৰ্মী বুলি ইতিমধ্যে চিনাক্ত হৈছে আৰু উক্ত দলটোৱে দীৰ্ঘদিনৰ পৰা বিভিন্ন লোকক এইদৰে নতুন নতুন কৌশলেৰে নতুন নতুন প্ৰবঞ্চনাৰে জালত পেলোৱাৰ এতিয়া অভিযোগ উত্থাপন হৈছে আৰু প্ৰবঞ্চনা কৰি বিভিন্ন লোকৰ পৰা ধন লুট কৰাৰ অভিযোগ উত্থাপন হৈছে এই দলটোৰ বিৰুদ্ধে আৰু লগতে সমগ্ৰ বিষয় সন্দৰ্ভত ইতিমধ্যে ধনশিৰি মহকুমা চুটীয়া পক্ষ সন্থাই তদন্তৰ দাবী জনাইছে সমগ্ৰ ঘটনাটো তদন্ত হ'ব লাগে আৰু সেই তদন্তৰ দাবী জনাইছে এতিয়া ধনশিৰি মহকুমা চুটীয়া ছাত্ৰ সন্থাই আৰু দোষীক কৰায়ত্ত কৰি কঠোৰ শাস্তি এতিয়া প্ৰদানৰ দাবী জনাইছে সংগঠনটোৱে আৰু লগতে সৰুপথাৰ আৰক্ষীয়ে ইতিমধ্যে দুষ্ট চক্ৰটোৰ বিৰুদ্ধেও তদন্ত আৰম্ভ কৰিছে এতিয়া প্ৰশ্ন হৈছে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ঘটনাক কেন্দ্ৰ কৰি এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিয়নো আৰক্ষীয়ে এতিয়া বিভিন্ন প্ৰান্তত গীত গাই থাকে তেনে সময়তে কিন্তু কেনেকৈ এজন লোকে এনেধৰণৰ কাৰ্য সংঘটিত কৰিব পাৰিছে তাকে লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই সন্দৰ্ভত কিছু মন্তব্য আহি পৰিছে দৰ্শকসকলে আগবঢ়াইছে সৰুপথাৰ অঞ্চলক অঞ্চলেদি আমাৰ চুপাৰী চিণ্ডিকেটৰ এটা বেহা চলি আছিলে সেই চুপাৰী চিণ্ডিকেটৰ বেহাটো আজি যোৱা নিশা সৰুপথাৰস্থিত এটি আমাৰ ৰাজহুৱা ভৱন কুশল ৰাজহুৱা যিটো ভৱন আছে সেই ৰাজহুৱা ভৱনৰ কোঠাতে প্ৰায় 7 লাখ টকাৰ দাম দৰত এটা তেওঁলোকে চিণ্ডিকেট চক্ৰৰ লগত জড়িত হৈছিল আৰু সেই 7 লাখ টকাৰ জড়িত হৈ আছিলে চুঙাজনৰ লকৰ উপাধি এজন ব্যক্তি লকৰ উপাধি ব্যক্তিজন কিন্তু ইতিমধ্যে পলায়ন কৰিছে আৰু আৰক্ষী বিভাগক আমি এটা কথাই দাবী জনাইছোঁ সেই তেখেতৰ লগতে যি 3জন ব্যক্তিৰ নাম ভাঙো খাই পৰিছে তেখেতসকলক অতি শীঘ্ৰে কয়েক্ত কৰি তদন্ত চলাবৰ বাবে মহকুমা প্ৰশাসনক অনুৰোধ জনাইছোঁ তেওঁলোক ক'ত আছিলে চাওক আমি শুনা পোৱা মতে ইতিমধ্যে আমি যিসমূহ ভিডিঅ' দেখিবলৈ পাইছোঁ সেই ভিডিঅ'সমূহত দেখা মতে তেখেতসকল সৰুপথাৰ কুশল ভৱনত আছিলে আৰু ইতিমধ্যে এই কুশল ভৱনত থকা যিসমূহ চুপাৰী চিণ্ডিকেটৰ লগত জড়িত যিসমূহ
ব্যৱসায়ী আছিলে, সেই ব্যৱসায়ীসকলৰ পৰা লকৰ উপাধি যিজন ব্যক্তি আছিলে সেই ব্যক্তিজনে 7 লাখ টকালৈ সৰুকুটা অঞ্চলৰ পৰা ইতিমধ্যে উদ্ধাৰ হৈছে বুলি আমি জানিব পাৰিছো। হোৱা ইনস্পেক্টৰ বুলি কৈছিলে, আৰু তেখেতে হোৱা ইনস্পেক্টৰ আছিলে, তেওঁ মানে ইনস্পেক্টৰ বুলি কৈছিলে নিজকে। তেখেতে চক গোলাঘাটৰ এডিশ্যনেল এছ পি বুলি ইতিমধ্যে সেই ফোনৰ ৰেকৰ্ডিংটোত স্পষ্টভাৱে ওলাই পৰিছে, তেখেত গোলাঘাটৰ এডিশ্যনেল এছ পি বুলি কৈছে, আৰু তেখেতে ভুৱা ইনস্পেক্টৰ নাম দি তেখেতে বহু দিনৰ পৰা এনেকৈ ৰাইজক ঠগ প্ৰবঞ্চনা কৰি আহিছে বুলি ৰাইজে বিভিন্ন সময়ত দাবী তুলিছিলে। খবৰ দিয়ানিছে সৰুপথাৰত, ফাৰ্ষ্টত কৈছে বৰপথাৰ, পিছত বৰপথাৰ কৈ পেলাই আনিছে সৰুপথাৰত, সৰুপথাৰ আনি পেলাই এইটো কলেজ ৰোড আছে যে, এই কলেজ ৰোডত লৈ গৈছে, কলেজ ৰোডত লৈ গৈ পেলাই কৰিমগাঁও যোৱাৰ ৰাস্তাত তাত একটা হোটেল আছে, এইটো হোটেলত ৰুম লৈ দিছে, ৰুম লৈ দি পেলাই তাত আমাক আৰাম কৰিব দিছে। আৰাম কৰি দিয়াৰ পিছত মানে মালটো কৈছে এই তাৰ লগৰটো অহাৰ পিছত মালটো দিব। কি ল'বলৈ আহিছিলা? আমি আহিছিলোঁ এইটো লোকেল গাৰ্ডা চুপাৰীটো, চুপাৰী এইটো চুপাৰী ল'বলৈ আহিছিলোঁ। ক'ৰ পৰা আহিছিলা? আমি আহিছোঁ এই হোমলেণ্ড কেওকু বস্তিৰ পৰা। আৰু লগত কোন আহিছে? লগত আৰু দুজন মানুহ আছে মোৰ এই নগাঁৱৰ, আমি তিনিটা আহিছিলোঁ। তাৰ পিছত ইয়াত ৰুম চুম লৈ দিছে, পিছত তাৰ লগৰটো আহিছে, লগৰটো অহাৰ পিছত পইচা সিহঁত পইচা খুজি আছে, পইচা দিব লাগে, তো পইচা আমি পইচা টইচা ৰেডি চেডি কৰি পেলাই পইচাটো দি দিলোঁ। কিমান টকা দিলে আৰু কিমান মাল ল'বলৈ আহিছিলোঁ? মাল ল'বলৈ আহিছিলোঁ আমি 31 কুইণ্টেল কিনিছোঁ তাৰ পৰা, লোকেল চুপাৰী 31 কুইণ্টেল। মাল দেখাই নাই, মালটো সিহঁতে ফুল গেৰাণ্টি লৈছে মালটো আছে বুলি, আমি কৈছোঁ মালটো চাই পেলাই পইচা হা গেৰাণ্টি এইটো ইণ্টা লৈছে, আৰু এজন আছে অ চি বুলি কৈছে, সি অ চি নহয়, তাৰ নামটো নাজানো, বোলে পইচাটো যিটো দিছোঁ যাক দিছোঁ সেই তাকতো চিনি পাওঁ, পিছত সেই পইচাটো লৈ পেলাই পইচাটো তাক দিব লাগে, এতিয়া পেমেণ্টটো কৰিব লাগে। কিমান টকা? এই 7.5 লাখ টকা, 6.5 লাখ টকা কেছ দিছোঁ, আৰু 50,000 টকা দিছোঁ অনলাইন কৰি দি পেলাই, পিছত আমাৰ লগত বলেৰো এটা আছে, বলেৰো দি পেলাই সিহঁতে 3 মানুহ গৈ আছে, আৰু মোৰ বাইক আছিলে, মই বাইক লৈ পেলাই পিছে পিছে গৈ আছোঁ, সেই অলপ গৈছে তাৰপিছত আকৌ ঘূৰি আহে, ঘূৰি আহি আকৌ এইটো ৰাস্তাত যিটো ৰাস্তাত গৈছে সেইটো ৰাস্তা আহিছে, তাৰপৰা আৰু আহি পেলাই ৰখি গৈছে, ৰখি পেলাই আৰু অলপ গৈছে, আৰু ঘূৰি পেলাই সেইফালে যেফালে ঘূৰি আহিছে সেইফালে যাব। এইটো এইটো ইণ্টাজ, পইচাটো ইণ্টাজত, ইণ্টাজৰ হাতত আছে, সিহঁতৰ 3টা লগত আছে বলৰ লগত, তো পিছত আগত গৈ পেলাই গাড়ীটো ৰখাই দিছে, গাড়ীটো ৰখাই দি পেলাই কৈ আছে বাইকত যাব, বাইকত যাব যদি তেতিয়াহ'লে কৈ আছে দুজন যাব লাগে, নহ'লে অকলে যাব, অকলে যাব তেতিয়া আমাৰ মানে চাছপেক্টটো পূৰা আহি গ'ল। পইচাটো লৈ ক'লৈকে গৈ আছে? পইচাটো লৈ পেলাই তাৰ লগতে যে অচিজন আছে যে, সেই অচিজনক দিব গৈ আছে, অচিৰ পইচা দি পেলাই সি পাৰ্টনাৰত বিজনেছ কৰি আছে, তামোলটো মানে অচিৰ পইচা দি কিনে কিনি পেলাই সি কাটে, মানে কাটা চাটা শুকাৰ কামটো তাৰ ইণ্টাজৰ, আর বেচা সময় দুজনেই বেচে। অসিজন চিনি নাপাও, হলে অসি আহিছিল গাড়ি, গাড়ির পর নামা নাই, তাহি সি গাড়ি ব্রিজা গাড়ি লৈ আহিছিল, নতুন গাড়ি, নম্বর প্লেট নাই, হোয়াইট কালার, হোয়াইট কালার ব্রেজা গাড়ি। পিছত পয়সাটো লৈ পেলাই কৈ আছে বাইকত যাব, তো বাইকত আমি অকলে নাযাম, সেইটো আমার লগত যার এটা আছে, তিনিটা গৈ আছো, তিনিটা গৈ আছো মানে তার কৈছে না দুজন যাব লাগে, নহলে তার অকলে পঠাব লাগে, পিছত আমি তো অকলে নাযাও, পিছত এই অসিজনের লগত আকো ফোন লগাই দিছে, ফোন লগাই বলে আমার গাড়িত মানুহ এজন আছে, সিহঁত দুজনের লগতো কথা পাতিছে, বলে আপোনালোকে কি পইচাটো দিবলে ভয় কৰি আছে নাকি, এইটো রেকর্ডিংও আছে এই কথাখিনি, যে অসি স্যারে যে ফোন কৰিছে এইখিনি রেকর্ডিংও আছে, কৈছে আপোনালোকে কি পইচা দিবলে ভয় কৰে নেকি, ভয় যদি কৰে তেতিয়াহলে আহিব নালাগে যাকগে। এই যে 7 লাখ টকাটো কার কার আছে? 7 লাখ টকাটো পইচাটো আমারই আছিলে, অসিক পিছত আমি লগ পোৱা নাই,
এই ওসি কোৱা নাই, এই ইন্সপেক্টৰ বুলি কৈছে, এইটো হেৰি থানাৰ, বৰপথাৰ থানাৰ ওসি কোৱা নাই, ইন্সপেক্টৰ কৈছে। অঁ বৰপথাৰ থানা, অঁ মানুহজন ফটো দেখিলে চিনি পাম। এতিয়া কি তাৰপিছত আপোনালোকে কেতিয়া গম পালে যে আপোনালোকে ঠগিলে বুলি? ঠগিলে মানে লগে লগে গম পাই গৈছোঁ আমি, যেতিয়া মানে এই আমাৰ অকলা লৈ গৈ অকলা যেতিয়া লৈ গৈ আছে তেতিয়াই আমি গম পাই গৈছোঁ। মানে এই সেইটো আমাৰ পিছৰ কেইটা সেইকেইটা ফোন কৰি আছোঁ, ক'ত আছা? বোলে আমি আগতে আছোঁ। কয় গাড়ী ৰখা, গাড়ী ৰখা। সি চলাই আছে বাইকটো, আমি তাক কৈ আছোঁ গাড়ীটো ৰখা, গাড়ীটো ৰখা। তাই সি কৈ আছে নাই নাই উঠি চাৰি ইমাৰ্জেঞ্চি মাতি আছে। আৰে গাড়ীটো ৰখা, এক মিনিট বুলি কৈ আছোঁ, সি ৰখা নাই। পিছত আমি মানে এনেকুৱা হিলাই দিছোঁ, মানে গাড়ীটো পৰি যাওক আর যোগ পরি যাব, পরি গেলে তো কামটো হয়ে যায়। এটা গাড়িটো আর পড়া নাই, ময়ে পরি গেছো। ময় পরি বলে হেলমেট সেলমেট ভাঙি গেছে, হেলমেটও আমার হাতত আছে, হেলমেটও ভাঙি গেছে। হি আর ওখানে হি একদম ডাইরেক্ট গুছি গো। যে কোনো খবরের ভাবে যোগাযোগ করক 7099017330 অথবা 7090017990 নম্বরত। যে কোনো